নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছোঁ। এটা পুনৰ ভাল খবৰ আপোনালোকলৈ লৈ আহিছোঁ। গুৱাহাটী হাইকোৰ্টৰ LDA পদৰ এডমিট কাৰ্ড প্ৰকাশ পালে। যদিহে আপোনালোকে গুৱাহাটী হাইকোৰ্টৰ LDA পদৰ বাবে আবেদন কৰিছিল, তেতিয়াহ'লে ভিডিঅ'টো শেষলৈকে চাব। ইয়াত আমি এক্সাম ডেট কেতিয়া, কিদৰে আপোনালোকে এডমিট কাৰ্ড ডাউনলোড কৰিব, সকলো বিষয়ে আলোচনা কৰিম। বলক এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ। নমস্কাৰ বন্ধু বান্ধৱীসকল, মোৰ নাম আছে অংকুৰ শৰ্মা আৰু আপোনালোকে চাই আছে আপোনালোকৰ আপোন চেনেল জব মেল আছাম, য'ত অসম তথা কেন্দ্ৰীয় চৰকাৰৰ বিভিন্ন ধৰণৰ চাকৰিৰ লগতে চাকৰি সম্পৰ্কীয় বিভিন্ন তথ্য পাতি আৰু প্ৰয়োজনীয় প্ৰশ্ন কাকতসমূহ আলোচনা কৰা হয়। যদিহে আপোনালোকে পোনপ্ৰথমবাৰৰ বাবে আমাৰ চেনেলটোলৈ ভিজিট কৰিছে, অনুগ্ৰহ কৰি আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, লগতে কাষৰ নটিফিকেশ্যনৰ বেল বুটামটো প্ৰেছ কৰি অল কৰি ৰাখিবলৈ নাপাহৰিব, যাতে আমি আপলোড কৰা প্ৰতিটো ভিডিঅ'ৰ নটিফিকেশ্যনে আপোনালোকে পোনপ্ৰথমে লাভ কৰে। লগতে যদি ভিডিঅ'টো চাই ভাল পায়, নিশ্চয় ভিডিঅ'টো লাইক কৰিব আৰু আপোনালোকৰ বন্ধু বান্ধৱী তথা সা সম্বন্ধীয় মানুহৰ সৈতে ভিডিঅ'টো শ্বেয়াৰ কৰক, যাতে তেওঁলোকে এই ভিডিঅ'ৰ পৰা উপকৃত হ'ব পাৰে। বলক এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ। গুৱাহাটী হাইকোৰ্টৰ বিভিন্ন পদৰ বাবে, বিভিন্ন LDA পদৰ বাবে কিছুদিনৰ পূৰ্বে আবেদন বিচৰা হৈছিল আৰু ইয়াৰ এডমিট কাৰ্ড আজিৰ দিনত প্ৰকাশ পাইছে। বলক চাই লওঁ এডমিট কাৰ্ডসমূহ আপোনালোকে কেনেদৰে ডাউনলোড কৰিব আৰু কি তাৰিখৰ পৰা এক্সামসমূহ অনুষ্ঠিত হ'ব। এইখন হৈছে অফিচিয়েল এডভাৰটাইজমেণ্ট, প্ৰকাশ পাইছিল 17/11/2021, অৰ্থাৎ আজিৰ দিনাখন এই এডভাৰটাইজমেণ্টটো প্ৰকাশ পাইছে। আৰু ইয়াত দ্য গুৱাহাটী হাইকোৰ্ট অৱ এট গুৱাহাটী আপোনালোকে এইখিনি দেখা পাইছে। আৰু ইয়াত যদি মই অলপ আপোনালোকক দেখাই দিওঁ, LDA এণ্ড কপিছৰ যিখিনি পদ আছিল সেই পদসমূহৰ কাৰণে OMR বেছ এক্সামিনেশ্যন অনুষ্ঠিত হ'ব বুলি লিখা হৈছে। চ' আমি অকণ মই আপোনালোকক পঢ়িবৰ অৰ্থে অলপ জুমটো সৰু কৰি দিছোঁ, যাতে আপোনালোকক পঢ়িবলৈ সুবিধা হয়। ইয়াত লিখা হৈছে যে এডভাৰটাইজমেণ্ট ডেট 31/3/2021, অৰ্থাৎ 31/3/2021 তাৰিখে গুৱাহাটী হাইকোৰ্টৰ অধীনত কিছু ৰিটেন এক্সামিনেশ্যনৰ কাৰণে, OMR বেছ এক্সামিনেশ্যনৰ কাৰণে আপোনালোকক যি LDA এণ্ড কপিজ পদ আছিল সেই পদসমূহৰ কাৰণে কেইখনমান ডিষ্ট্ৰিক্টৰ ইয়াত নাম আউট হৈছে। সেইখন ডিষ্ট্ৰিক্ট হৈছে হোজাই, চৰাইদেউ, চাউথ আলমাৰা। এই তিনিখন ডিষ্ট্ৰিক্টৰ কেণ্ডিডেটসমূহৰ কাৰণে পৰীক্ষা অনুষ্ঠিত হ'ব আৰু ইয়াৰ শ্বিডিউলসমূহ দি দিয়া হৈছে 19/12/2021 তাৰিখে এই পৰীক্ষাসমূহ অনুষ্ঠিত হ'ব, ৰাতিপুৱা 10 বজাৰ পৰা দুপৰীয়া 12 বজালৈকে। আৰু ইয়াৰ প্লেচ অফ এক্সামিনেশ্যনসমূহ অসমৰ 12টা জ'ন নিৰ্ধাৰণ কৰা হৈছে, প্ৰতিখন ডিষ্ট্ৰিক্ট ৱাইজ বেলেগ বেলেগ হ'ব। আমি জ'নসমূহ চাই লওঁ। বলক 1 নম্বৰ জ'নত আছে বৰপেটা, আৰু ইয়াত 1001ৰ পৰা 1500 দুজন কেণ্ডিডেটলৈ আছে। আৰু ইয়াত বৰপেটা, নলবাৰী আৰু বজালী ডিষ্ট্ৰিক্টৰ পৰীক্ষা অনুষ্ঠিত হ'ব। 2 নম্বৰ হৈছে কাছাৰ, কাছাৰত 1503/1617 আছে। ইয়াত কাছাৰ, হাইলাকান্দি আৰু কৰিমগঞ্জৰ যি ডিষ্ট্ৰিক্টৰ ল'ৰা ছোৱালী আছে তেওঁলোকৰ পৰীক্ষা অনুষ্ঠিত হ'ব। দৰং, তেওঁলোকৰ 1671/1962 আছে, যাৰ ৰোল নাম্বাৰ হ'ব দৰং, ওদালগুৰি আৰু বাক্সা ডিষ্ট্ৰিক্টৰ। নেক্সট আছে ধুবুৰী, ধুবুৰীত 1963/2538 আছে। আৰু ইয়াত ধুবুৰী আৰু চাউথ আলমাৰা কেণ্ডিডেটসমূহৰ পৰীক্ষা অনুষ্ঠিত হ'ব। ডিব্ৰুগড়, ডিব্ৰুগড়ত 25/39/32/22 আছে ডিব্ৰুগড়, ধেমাজি আৰু তিনিচুকীয়া ডিষ্ট্ৰিক্টৰ। গোৱালপাৰা জিলাত, গোৱালপাৰা যিটো জ'ন আছে তাত গোৱালপাৰা, বঙাইগাঁও, কোকৰাঝাৰ, চিৰাং ইত্যাদি জিলাৰ পৰীক্ষা অনুষ্ঠিত হ'ব। যোৰহাট, যোৰহাটত যোৰহাট, মাজুলী আৰু গোলাঘাট জিলাৰ পৰীক্ষা অনুষ্ঠিত হ'ব। কাৰ্বি আংলং, কাৰ্বি আংলঙত কাৰ্বি আংলং, ৱেষ্ট কাৰ্বি আংলং আৰু ডিমা হাছাও জিলাৰ পৰীক্ষা অনুষ্ঠিত হ'ব। কামৰূপ মেট্ৰ'ত কামৰূপ মেট্ৰ', কামৰূপ ৰুৰেল আদিৰ পৰীক্ষা অনুষ্ঠিত হ'ব। নগাঁও, নগাঁৱত নগাঁও, মৰিগাঁও আৰু হোজাই জিলাৰ পৰীক্ষাসমূহ অনুষ্ঠিত হ'ব। শিৱসাগৰত শিৱসাগৰ আৰু চৰাইদেউ পৰীক্ষা অনুষ্ঠিত হ'ব আৰু শোণিতপুৰত শোণিতপুৰ, বিশ্বনাথ আৰু লখিমপুৰ পৰীক্ষা অনুষ্ঠিত হ'ব। যদি কাৰোবাৰ কোনোবা ডিষ্ট্ৰিক্টত উল্লেখ নাই, সেইসমূহ কামৰূপত মেট্ৰ'ত অনুষ্ঠিত হ'ব পৰীক্ষাসমূহ। আৰু আপোনালোকৰ ধৰি লওক এতিয়া ঘৰ মাজুলী, তেতিয়াহ'লে আপোনালোকে যোৰহাটত পৰীক্ষা দিব লাগিব, বা গোলাঘাটত হ'লেও আপোনালোকে মাজুলী যোৰহাটত পৰীক্ষা দিব লাগিব, আৰু যোৰহাট কেণ্ডিডেটসমূহ যোৰহাটত পৰীক্ষা দিবলৈ পাব। এই জ'নসমূহ আপোনালোকৰ উল্লেখ কৰি দিয়া হৈছে, কিন্তু কোনটো এক্সাম চেণ্টাৰত পৰিব সেই এক্সাম চেণ্টাৰ আপোনালোকৰ এডমিট কাৰ্ডসমূহত প্ৰকাশ পাব। অহা 19/12/2021 তাৰিখে এই পৰীক্ষাসমূহ অসমৰ 12টা জ'নত অনুষ্ঠিত হ'ব। আৰু এডমিট কাৰ্ডসমূহ কি তাৰিখৰ পৰা প্ৰকাশ পাব আমি চাই ল'বলৈ। এতিয়া এডমিট কাৰ্ডসমূহ আপোনালোকে ডাউনলোড কৰিব পাৰিব 12/12/2021 3:00 PM ডাউনলোড কৰিব পাৰিব। আৰু আপোনালোকৰ এই ডাউনলোড কৰিবৰ কাৰণে আপোনালোকে অফিচিয়েল ৱেবছাইট যি আছে গুৱাহাটী হাইকোৰ্টৰ, তাত গৈ আপোনালোকে ডাউনলোড কৰিব পাৰিব। যিদিনাখন ডাউনলোড হ'ব আমি আপোনালোকক নিশ্চয় ডাউনলোড কৰি দেখাম। অফিচিয়েল ৱেবছাইটটো মই তথাপি এবাৰ আপোনালোকক মেনশ্যন কৰি দিছোঁ, www.gscgsconline.gov.in এই ছাইটত গৈ আপোনালোকে আপোনালোকৰ এডমিট কাৰ্ডসমূহ 8/12/2021 ডাউনলোড কৰিব পাৰিব। ধন্যবাদ।
ভিডিওটো চাই কেনেকুৱা পালে নিশ্চয় জনাব আৰু কিবা যদি কনফিউজ থাকে নিশ্চয় কমেন্ট বক্সত কমেন্ট কৰিব আমি আপোনালোকক উত্তৰ দিবলৈ চেষ্টা কৰিম ধন্যবাদ জয় অসম